হয় মিছামাৰী এখন গাঁৱৰ ৰাইজে ব্যতিক্ৰমী ৰূপত দেৱীৰ প্ৰতিমা বিসৰ্জন দিবলৈ ওলাই আহিছে আৰু মই পুনে পুনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে পালকি লৈ তেওঁলোকে বিসৰ্জন দিবলৈ আহিছে দেৱীৰ দুৰ্গাক আমি দৃশ্যাংশ দেখুৱাইছোঁ মিছামাৰী নেপালী বস্তি গাঁৱৰ ৰাইজে এনেধৰণে সকলোৱে শৃংখলাবদ্ধভাৱে দেৱী দুৰ্গাৰ যি প্ৰতিমা এই প্ৰতিমা বিসৰ্জন দিবলৈ সকলোৱে শৃংখলাবদ্ধভাৱে ওলাই অহা পৰিলক্ষিত হৈছে মিছামাৰী যি ৰামপুৰ নেপালী বস্তি দুৰ্গা পূজা সমিতি আছে তেওঁলোকে এনেধৰণে শৃংখলিতভাৱে দেৱী দুৰ্গাৰ যি মূৰ্তি বিসৰ্জন কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ আজি ৰাজ্যজুৰি দেৱী দুৰ্গাৰ বিসৰ্জন দিয়া হৈছে অশ্ৰুসিক্ত নয়নেৰে দেৱী দুৰ্গাৰ প্ৰতিমা বিসৰ্জন দিয়া হৈছে আৰু এয়া ব্যতিক্ৰম শোণিতপুৰ জিলাৰ মিছামাৰী ৰামপুৰ নেপালী বস্তি গাঁৱৰ ৰাইজৰ পদক্ষেপ এনেধৰণে নাও লৈ দেৱী দুৰ্গাৰ যি মূৰ্তি এই মূৰ্তি বিসৰ্জন কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে অতি শৃংখলিতভাৱে এই দুৰ্গা পূজা সমিতিখনে এনেধৰণে চাওক সেয়া এক ব্যতিক্ৰম দৃশ্য এনেধৰণে মূৰ্তি নাৱত লৈ তেওঁলোকে বিসৰ্জন দিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে সমগ্ৰ গাঁওবাসী এনেধৰণে ব্যতিক্ৰমী ৰূপত মূৰ্তি বিসৰ্জন দিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে অতি শৃংখলিতভাৱে তেওঁলোকে দেৱী দুৰ্গাৰ যি মূৰ্তি সেই মূৰ্তি বিসৰ্জন কৰিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে কি ক'ব হয় গোটেই হয় গোটেই পৃথিৱীবাসী ৰাইজক আজিৰ বিসৰ্জনৰ তথা দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ আজি আচলতে আমি সকলোৱে এক হৈ হিন্দু মুছলিম শিখ ইছাই সকলোৱে মা দুৰ্গাক সেৱা কৰিবৰ কাৰণে ওলাইছোঁ আৰু ব্যতিক্ৰম এইকাৰণে বৰ্তমান সময়ত নতুন প্ৰজন্মক ধৰ্মৰ প্ৰতি আধ্যাত্মিক চিন্তাধাৰাৰ কাৰণে যদি আগবঢ়াই আনিব লাগে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ব্যতিক্ৰমী কাৰ্যসূচীৰ প্ৰয়োজন আছে তেতিয়াহে নতুন প্ৰজন্মই সকলো অঘটন এৰি বিভিন্ন অসৎ কাৰ্য এৰি পেলাই সনাতনী চিন্তাধাৰাৰে ধৰ্মৰ আধাৰত নিজৰ পথ বাছি ল'ব বুলি আমি আশা কৰিছোঁ আৰু এনেকুৱা ধৰণৰ ব্যতিক্ৰমী কাৰ্যসূচী ল'বৰ কাৰণে বাধ্য হৈছোঁ কোনো ধৰণৰ ডি জে সংস্কৃতি লোৱা নাই এটা ব্যতিক্ৰমভাৱে হয় কোনো ধৰণৰ নাই হিন্দু মুছলিম শিখ ইছাই সকলো ৰাইজ ইয়াত আছে সকলোৱে মাত্ৰ এটাই ঐক্য আৰু শান্তিৰে যাতে আমি বাস কৰিব পাৰোঁ গোটেই অসমবাসী ভাৰতবৰ্ষ গোটেই পৃথিৱীবাসী ৰাইজে সকলোৱে কুশলে বাস কৰিব পাৰে তাৰ কাৰণে এটা চিন্তাধাৰা লোৱা হৈছে নিশ্চয়কৈ এয়া কোনো ধৰণৰ ডি জে সংস্কৃতি নহয় সকলো গাঁওবাসী একেলগে দেৱী দুৰ্গাৰ যি মূৰ্তি সেই মূৰ্তি বিসৰ্জন দিবলৈ এনেধৰণে ওলাই অহা পৰিলক্ষিত হৈছে আৰু আজি ৰাজ্যজুৰি দেৱী দুৰ্গাৰ যি মূৰ্তি বিসৰ্জন দিয়া হৈছে আৰু সেয়া ব্যতিক্ৰম শোণিতপুৰ জিলাৰ মিছামাৰীৰ যি ৰামপুৰ নেপালী বস্তি গাঁৱৰ ৰাইজে এনেধৰণে কোনো ধৰণৰ ডি জে সংস্কৃতি নহয় সকলোৱে গাঁওবাসী নাচি বাগি নাৱত মূৰ্তি লৈ তেওঁলোকে এনেধৰণে বিসৰ্জন দিবলৈ ওলাই অহা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে মিছামাৰীৰ নেপালী বস্তি গাঁৱৰ যি পৰিৱেশ কি ক'ব এটা ব্যতিক্ৰম আজি এতিয়া আমাৰ নেপালী বস্তিৰ পৰা আজি এইটো ব্যতিক্ৰম প্ৰতি বছৰে আমি ঠিক এনেধৰণে কৰি আছোঁ সদায় খোজকাঢ়ি এনেকৈ বাহনত লৈ গুচি আহি আছোঁ গতিকে ইয়াত মানে কোনো এটা হেৰি বেলেগ কাৰিকৰী একো নাই ইমানখিনি নিশ্চয়কৈ সেয়া মিছামাৰীৰ পৰিৱেশ আৰু মিছামাৰীটো এনেধৰণে আজি দেৱীৰ যি বিসৰ্জন পৰ্ব চলি আছে আৰু মিছামাৰী ৰামপুৰবাসী গাঁৱৰ ৰাইজো এনেধৰণে ওলাই অহা পৰিলক্ষিত হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ